জোনাকবিহীন জীৱন। জীৱনে সকলো কাঢ়ি নিয়াৰ পাছতো অব্যাহত ৰাখিছোঁ মোৰ জীৱন সংগ্ৰাম। পোৱা নোপোৱাৰ দুমোজাত হেৰাই গ'ল মোৰ জীৱন। চকুৰ আগত আছিল লক্ষ্য, বুকুত আছিল হাজাৰ সাহস, নিজৰ লগত সদায় লৈ ফুৰিছিলোঁ অযুত বিশ্বাস। আগুৱাই গৈছিলোঁ মাথো সফলতাৰ দিশত। হঠাৎ ক'ৰবাৰ এজাক অচিনাকি ডাৱৰে আহি মোৰ জোনাকীক দিলেহি ঢাকি। কত যে আশা, কত আকাংক্ষা, কত সপোন আজি হেৰাই গ'ল জীৱনৰ বুকুত। এতিয়া মই আন্ধাৰৰ মাজত হাবাথুৰি খাইছোঁ এটি জোনাকী পৰুৱা বিচাৰি। চিৰসেউজ মনত যেতিয়া বিষাদেৰে আৱৰি ধৰে, মুক্ত মনে উৰি ফুৰা পক্ষীৰ যেতিয়া দুখন ডেউকা ভাগে। সহিব নোৱাৰা যন্ত্ৰণাত কলিজাখন টচ নচ কৰে। সাগৰৰ সিপাৰে নহয়, এখন নেদেখা নদীৰ সিপাৰে ৰৈ আছিল মোৰ সপোন। যি আছিল সদায় বুকুৰ আপোন, সিও হ'লগৈ ভগা দাপোন। জোনাকবিহীন জীৱনত আজি মৌনতাৰ কলাশালে আৱৰি ধৰে মোৰ হৃদয়খন। মেঘাচ্ছন্ন কৰিছে মোৰ নিথৰ দেহ মন। চকুলোৰে মাথো টোপে টোপে স্মৃতিৰ মুকুতা সৰিছে। বুকুৰ মাজত দুখবোৰে গোট মাৰি বিষাদৰ গাজনি মাৰিছে। আজি চৌপাশ মোৰ বিৰাজমান কেৱল শূন্যতাত। আৱৰি ধৰা আউখীৰ আন্ধাৰে বিলীন হৈছোঁ নীৰৱতাত। হাবাথুৰি খাই এটি জোনাক বিচাৰি বহু দূৰ পালোহি।